Guys, welcome to my YouTube channel, The Information World 2.0. আজিৰ এই ভিডিঅ'ত আমি BA 4th সেমিষ্টাৰৰ মেজৰ পেপাৰ প্ৰাচীন আৰু মধ্যযুগৰ বিশ্বৰ সমাজ গঠন আৰু সাংস্কৃতিক বিন্যাস social formation and cultural pattern in the medieval worldৰ যিখন পেপাৰ আছে সেই পেপাৰৰ আমি কিছুমান ইম্পৰ্টেন্ট লং কোৱেশ্চন 5 মাৰ্ক আৰু 10 মাৰ্কৰ কোৱেশ্চন আলোচনা কৰিম মই গটে পেপাৰখনৰ পৰা কিছুমান 17টা মান ডাঙৰ কোৱেশ্চন মই ওলাই লৈছো তোমালোকক দেখুৱাই আছো এই কোৱেশ্চনটো তোমালোকে চাই লোৱা তাৰে ভিতৰত কেইটামান কোৱেশ্চনৰ এনসাৰ আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম আৰু বাকিখিনি তোমালোকক লাগিলে মোক কমেন্ট কৰি জনাব মই সেইখিনি দি দিম তো আপোনালোকক কোৱেশ্চনখিনি দেখাই আছো চাই লব এতিয়া এইবিলাক হয় হিষ্টৰী মানে সেকেন্ড পেপাৰৰ কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন 17টা ইম্পৰ্টেন্ট কোৱেশ্চন এইটো চাই লোৱা তোমালোকে প্ৰথমতে এইখিনি আছে চাই লোৱা এইখিনি 5 মাৰ্কৰ হয় এইবিলাক তাৰ পিছত এই তলত 10 মাৰ্কৰ আছে এই 17টা বিৰাট ইম্পৰ্টেন্ট কোৱেশ্চন হয় এইবিলাক 100% কমনে পৰে এইবিলাক আজিৰ এই ভিডিঅ'ত আমি কেইটামান ওপৰৰ কেইটামান কোৱেশ্চনৰ এনসাৰ আমি আলোচনা কৰিম আৰু বাকিবোৰ লাগিলে তোমালোকে কমেন্ট কৰি জনাব মই দি দিম তো এতিয়া আমি এনসাৰ বিলাক চাই লও প্ৰথম কোৱেশ্চনটো এটো দিছে প্ৰাচীন গ্ৰীচৰ স্থাপত্য কলা এটো আনসাৰটো চাই লও তোমালোকে এটো আছিল 5 মাৰ্কৰ এনসাৰ সভ্যতা ধৰ্মীয় আৰু সামাজিক ব্যৱস্থা এটোৰ ওপৰত এনসাৰ 5 মাৰ্কৰ চাই লোৱা তোমালোকে ভিডিঅটো পজ কৰি লিখি লবা এইবিলাক এতিয়া এথেন্স আৰু স্পাৰ্টাৰ গণতন্ত্ৰ উত্থান এটোৰ বিষয় চোৱা তোমালোকে এতিয়া চাই লও তোমালোকে ৰোমৰ দাস ব্যৱস্থাৰ উত্থান এটো এনসাৰ হয় লিখি লবা তোমালোকে এইবিলাক 5 মাৰ্কৰ এনসাৰ হয় আজিৰ এই ভিডিঅ'ত আমি এইকেইটা কোৱেশ্চন আনসাৰ বিষয়ে আলোচনা কৰিলো আৰু যদি বাকিবোৰ কোৱেশ্চন লাগে এনসাৰ কোৱেশ্চনৰ এনসাৰ লাগে তেনেহলে তোমালোকে ভিডিঅ'টোত কমেন্ট কৰি দিবা মই এনসাৰ বিলাক ভিডিঅ' বনাই দি দিম তো ভিডিঅ'টো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া ভিডিঅ'টো লাইক কৰি দিয়া আৰু এটা ভালকে কমেন্ট কৰি দিয়া থ্যাঙ্কস ফৰ ওয়াচিং